সকলোকে নমস্কার জানাইছো বিশেষ এটা ভিডিওলৈ আৰু অনুৰোধ কৰিছো প্ৰথমতেই এই বিশেষ ভিডিওটো শেষলৈকে চাব। এই বিশেষ ভিডিওটো যদি আপোনালোকে শেষলৈকে চায় তেতিয়াহ'লে অন্তত এজন যুৱক আত্মহত্যা কৰাৰ পৰা অন্তত বাচি যাব বা তেখেতে আত্মহত্যা কৰাৰ যি সিদ্ধান্ত লৈছে সেই আত্মহত্যা কৰাৰ সিদ্ধান্তৰ পৰা অন্তত তেখেতে সেই সিদ্ধান্তটো প্ৰত্যাহাৰ কৰিব বা আত্মহত্যা নকৰিব। আমি সকলোৱে জানো আত্মহত্যা হৈছে এটা অতিকৈ ভয়ানক আৰু এটা মহাপাপ বুলি কোৱা হয়। আত্মহত্যা জীৱনত মানুহে যেতিয়া হাৰ মানে, জীৱনটোৰ প্ৰতি যেতিয়া মানুহৰ অনীহা আহে, জীৱনটোৱে যেতিয়া বাৰুকৈয়ে কন্দুৱাই থাকে, জীৱনটোত যেতিয়া হতাশা আহে, তেতিয়াই সকলোবোৰ ৰাস্তা যেতিয়াই নোহোৱা হৈ যায়, অমানিশা যেতিয়া জীৱনলৈ নামেহে, তেতিয়া বহুতেই আত্মহত্যা কৰে। বলিউডৰ চেলিব্ৰিটি পৰ্যন্ত সুশান্ত সিং ৰাজপুতেও আত্মহত্যা কৰিছিলে। আৰু তাৰপিছতে অসমৰ যদি চাবলৈ যাওঁ, এগৰাকী ভাইৰেল নকন্যা মাৰ্চি বৰা, তেখেতেও আত্মহত্যা কৰিছিলে। আৰু শেহতীয়াকৈ এগৰাকী যুৱতীয়ে, তেখেতৰ নাম বন্দনা কলিতা আৰু তেখেতৰ একাউণ্টটো জিয়া কাশ্যপ বুলি আছিলে টিকটকত, আৰু তেখেতেও আত্মহত্যা কৰিছিলে। আৰু এতিয়া অসমৰ এজন ইউটিউবাৰ, তেখেতৰ নাম বিকাশ আমিন, আৰু তেখেতে এতিয়া এটা, আজি মই যেতিয়া দিনৰ ভাগত এটা বিশেষ ভিডিঅ' এডিটিং কৰি আছিলোঁ বিশ্বকৰ্মা পূজাৰ, তেতিয়া এটা বিশেষ কমিউনিটিত দেখিছিলোঁ, বিকাশ আমিনৰ ইউটিউব চেনেলৰ কমিউনিটিত তেখেতে লিখিছে যে মোৰ সকলোবোৰ ৰাস্তা বন্ধ হৈ গৈছে আৰু এটাই ৰাস্তা বাকী আছে, সেইটো হৈছে আত্মহত্যা। তেখেতে আত্মহত্যা কৰিব বুলি এটা বিশেষ পোষ্ট লিখিছে ইউটিউবৰ নিজৰ বিকাশ আমিনৰ চেনেলটোত কমিউনিটি। আৰু সেইজন ইউটিউবাৰ, যিজন ইউটিউবাৰক নিউজ চেনেলবিলাকেও বাতৰি সম্প্ৰচাৰ কৰিছিলে, তেখেতক যেতিয়া জেললৈ নিয়া হৈছিলে, দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে, আৰু সেইটো সময়ত ময়ো দুটাকৈ বিকাশ আমিনক লৈ পেলাই ভিডিঅ' বনাইছিলোঁ। তেখেতে ভুল কৰিছিলে, ভুলৰ প্ৰায়চিত্ৰ তেখেতে পাইছে, তেখেতক জেললৈ নিয়া হৈছে আৰু হয়তো তেখেত এতিয়া বেইলত আহিব পাৰে, জামিন পাব পাৰে, কাৰণ কিয় তেখেতে জেলত যোৱাৰ পৰা ইউটিউবত কোনো এক্টিভ হোৱা দেখা পোৱা নাছিলে আৰু আজি যিটো আপডেট, সেই আপডেটটো নিশ্চয় তেখেতেই দিছে, গতিকে নিশ্চয়কৈ তেখেত হয়তো বেইলত আহিব পাৰে, জামিনত আহিব পাৰে, নহ'লে জেলৰ ভিতৰত মোবাইল ব্যৱহাৰ কৰিব পাৰে নে নোৱাৰে সেইটো সঠিক তথ্য মোৰ লগত বাৰু নাই, যি কি নহওক কথাটো হ'ল এইটো তেখেতে মুক্তি পোৱা বা তেখেত থকা জেলত থকা সেইটো প্ৰশ্ন লৈ অহা নাই। তেখেত আমাৰ অসমৰ এজন যুৱক, তেখেতে ভুল কৰিছে, ভুলৰ প্ৰায়চিত্ৰ তেখেতে পাইছে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে তেখেতে আত্মহত্যা কৰিব আৰু আমি একোৱেই নকম, তেখেতক বুজাবৰ কাৰণে চেষ্টা নকৰিম আৰু তেখেতক এজন অপৰাধীৰূপে আমি সদায় গণ্য কৰি থাকিম, সেইটো কেতিয়াও হ'ব নোৱাৰে, কাৰণ কিয় তেখেতে কোনো মাৰ্ডাৰ কৰা নাই, তেখেতে কোনো বলৎকাৰ কৰা নাই, তেখেতে কোনো বেংক লুট কৰা নাই, তেখেতে কোনো ড্ৰাগছ বা হিৰইন কোকিন এনেকুৱা ধৰণৰ ব্যৱসায়ো কৰা নাই বা কোনো হৰিণাও হত্যা কৰা নাই। তেখেতে ৰোজ কৰিছিলে, জানিও ৰোজ কৰিছিলে, নাজানিও ৰোজ কৰিছিলে আৰু তেখেতৰ ভুল হৈছিলে, ভুলটো তেখেতে স্বীকাৰ কৰিছে, তাৰ বাবে তেখেত জেলত গৈছে, তেখেতে মানসিকভাৱে তেখেত ভাগি পৰিছে আৰু সেইবাবে তেখেতে আত্মহত্যা কৰাৰ বাবে শেষ ৰাস্তাটো লৈছে। আৰু তেখেতে যেতিয়া আগতে যেতিয়া জেলত যোৱাৰ আগমুহূৰ্তত তেখেতে কমিউনিটিত এটা পোষ্ট দিছিলে যে মোৰ ভুল হৈছে, তেতিয়া সকলোৱে তেখেতক গালি পাৰিছিলে, ভিডিঅ' এটা প্ৰস্তুত কৰিছিলে ক্ষমা খুজি পেলাই, সকলোৱে গালি পাৰিছিলে, সকলোৱে কৈছিলে যে তোৰ এনেকুৱাই হ'ব লাগে, আৰু ময়ো তেখেতক কৈছিলোঁ যে এনেকুৱা ভিডিঅ' বনাব নালাগে, অসমীয়া ছোৱালী অসমীয়া বোৱাৰীক লৈ সৰু কথা এটাত ইমান অযথা বিতৰ্ক আনিব নালাগে, সেইটো ভুল কৰিছ বিকাশ, বিকাশ মোতকৈ সৰু হ'ব, সেইকাৰণে মই তুমি বুলি কৈছিলোঁ আৰু এতিয়াও তুমি বুলিয়ে কৈছোঁ বিকাশক, কিন্তু সেইবুলি আমি বিকাশক গালি পাৰি থাকিম নেকি, বিকাশে আত্মহত্যা কৰক আমি একোৱেই নকম, আমি খুব সুখী হ'ম, তেনেকুৱা হ'ব নালাগে, কাৰণ আমি জানো এদিন ৰত্নাকৰ বাল্মীকি হৈছিলে, ভুল মানুহৰ হয়, ডাঙৰ ডাঙৰ ঋষি মনীষী, ডাঙৰ ডাঙৰ ব্যক্তি অসম তথা ভাৰতবৰ্ষৰ ডাঙৰ ডাঙৰ ব্যক্তিবিলাকে জেল খাইছিলে, উদাহৰণবোৰ মই ক'ব নাযাওঁ দীঘলীয়া হৈ যাব, বহুতে ভুল কৰিছিলে, ভুলৰ শুধৰণি আছে, জীৱনত মানুহৰ ভুল হয়, আপোনালোকেও হয়তো ভুল কৰিছে জীৱনত, আৰু ভুল যেতিয়া হয় তেতিয়া মানুহে গম পায় মই ভুল কৰিছোঁ, তাক শুধৰাব লাগিব আৰু সেই শুধৰাবৰ বাবে আমি এখন তেখেতক মঞ্চও দিব লাগিব, আমি এবাৰৰ বাবে তেখেতক ক্ষমা কৰি দিব লাগিব। আৰু আজি তেখেতে যেতিয়া পোষ্টটো দিছে যে মই আত্মহত্যা কৰিম বা সেইটো তেখেতৰ ৰাস্তা, বহুত যিসকলে গালি পাৰিছিলে বিকাশ আমিনক, সকলোৱে কৈছে, অনুৰোধ কৰিছে এইটো নকৰিবি, আমি আছোঁ, হয় সেইটো হৈছে মানৱতা, সেইটো হৈছে আৱেগ, সেইটো হৈছে আৱেগ। মই এটা ভিডিঅ' অকণমান দূৰৰ পৰা দেখাবৰ কাৰণে চেষ্টা কৰিম, মই আৰু বন্দনা কলিতাৰ পৰিয়ালবৰ্গক দুখ দিব নিবিচাৰোঁ, কিন্তু
এই বিশেষ ভিডিঅ'টোৰ লগত সেই বিশেষ ভিডিঅ'টো এটা বিশেষ সংমিশ্ৰণ আছে, জড়িত হৈ আছে, সেইকাৰণে মই ক'ব বিচাৰিছোঁ অকণমান দূৰৰ পৰাই দেখাম মই বৰ্ণনা কৰি এটা বিশেষ ভিডিঅ'। মই দুখেৰে এই ভিডিঅ'টো পুনৰবাৰ আপোনালোকক দেখুৱাব লগা হ'ল। বৰ্ণনা কলিতাই যেতিয়া ভিডিঅ'টো প্ৰস্তুত কৰিছিলে, তিনিটাকৈ ভিডিঅ' প্ৰস্তুত কৰিছিলে, তেতিয়া টিকটকটো অসমত বহুতেই বেছি এক্টিভ হৈ আছিলে। সেই বিশেষ ভিডিঅ'টো পাব্লিছ হোৱাৰ পিছত অসমৰ এজন টিকটকাৰে সেই বিশেষ ভিডিঅ'টোক লৈ পেলাই ৰোষ্টো কৰিছিল, টিকটকতে ৰোষ্ট কৰিছিলে, কাৰণ সেই যুৱকজনে জনা নাছিল যে বৰ্ণনা কলিতাই সঁচাকৈয়ে আত্মহত্যা কৰিব। এনেকৈ যিসকলে সেই বিশেষ ভিডিঅ'টো চাইছিলে, তিনিটাকৈ ভিডিঅ' চাইছিলে, তেতিয়া সকলোৱে ভাবিছিলে ক'ত আত্মহত্যা কৰিব, এনেই বনাইছে, ভিউজ লাগে, কিবা লাগে, হেন লাগে, টেন লাগে, এইবোৰ কাৰণে সকলোৱে ছিৰিয়াছলি লোৱা নাছিলে। যদি ছিৰিয়াছলি সেই বিশেষ ভিডিঅ'টো ল'লে হয় বৰ্ণনা কলিতা আমাৰ মাজত আজিও ধুনীয়াকৈ জীয়াই থাকিলে হয়। বৰ্ণনা কলিতাৰ মাক দেউতাকে আজি কান্দিব লগা নহ'ল হয়। আমি তেতিয়া ভাবিছিলোঁ, মই চোৱা নাছিলোঁ কিয়নো মই টিকটক নকৰোঁ, কৰা নাছিলোঁ, যিসকলে চাইছিল তেওঁলোকে ভাবিছিলে যে বৰ্ণনা কলিতা নিজ এনেই বনাইছে নেকি ভিডিঅ'টো, বৰ্ণনাক বচাব নগ'লে, কাৰণ ট্ৰেইনখন প্ৰায় আধা ঘণ্টামান পিছতহে আহিছিলে। আধা ঘণ্টা সময় কিন্তু বহুত তাইক বচাবৰ কাৰণে বহুত সকলোৰে কিন্তু সুযোগ আছিলে, কোনেও কিন্তু নবচালে। এইবাৰ বিকাশ আমিনেও কিন্তু এটা পোষ্ট দিছে, আমিবোৰে যদি ভাবোঁ বিকাশ আমিন এনেই পোষ্ট দিছে, বিকাশ আমিন মৰি থাকিব, মৰি যাব, বিকাশ আমিন মৰি যাব। সেইকাৰণে অনুৰোধ কৰিছোঁ বাইহাটা চাৰিআলিত থকা প্ৰত্যেককে মই অনুৰোধ কৰিছোঁ, বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ, মোৰ ঘৰ বঙাইগাঁৱত, যদি ওচৰতে ঘৰটো হ'ল হয় মই তেখেতৰ ওচৰত গৈ পেলাই তেখেতক বুজালোঁ হয় বিকাশ এনেকুৱা নকৰিবা। আৰু এই বিশেষ ভিডিঅ'টো যদি বিকাশৰ কোনোবা ফ্ৰেণ্ডে চাই আছে, মই বিনম্ৰতাৰে কৈছোঁ কাকো শ্বেয়াৰ কৰিব নালাগে, মই শ্বেয়াৰৰ আশাত ভিউজৰ আশাত এই বিশেষ ভিডিঅ'টো বনোৱা নাই, এইবাবেই বনাইছোঁ যাতে আৰু আত্মহত্যা আমি দেখিব লগা নহয়, বিকাশ আমিনে যাতে আত্মহত্যা নকৰে, তেখেতে ভুল কৰিছিলে তাৰ শুধৰণি আছে, সেইবুলি বিকাশক আমি মৰিব দিব নোৱাৰোঁ। কাৰণ কিয়, বিকাশৰ মাক দেউতাকে ভুল কৰা নাই, বিকাশে যেতিয়া আত্মহত্যা কৰিব মৃত্যুৰ আগ মুহূৰ্তলৈকে বিকাশ আমিনৰ সেই মাক দেউতাকে চকুলো ঢুকিব, কষ্ট পাব। আপোনালোকে নিশ্চয় নিজৰ মা দেউতাক বহুত বেছি ভাল পায়, সি যদি মা দেউতাক আপোনালোকে বহুতেই বেছি ভাল পায় তেতিয়াহ'লে অন্তত সেই বিকাশ আমিনক বচাওক, চেষ্টা কৰক বচাবৰ কাৰণে, বুজাবৰ কাৰণে চেষ্টা কৰক, যদিহে আপুনি বিকাশ আমিনৰ লগত বিশেষ ক্লোজ হয়, ওচৰতে যদি হয়। আৰু সেইবাবে মাত্ৰ বিকাশ আমিনক এই বিশেষ ভিডিঅ' শ্বেয়াৰ কৰিব আৰু কাকো নেলাগে কৰিব, কাকো নেলাগে, অকল ত্যাগ কৰিব। বিকাশ তোমাক কৈছোঁ, তুমি চাই আছা যদি আৰু তোমাৰ আত্মীয়সকলেও যদি চাই আছে তোমাক কৈছোঁ, আজি তুমি মৰিবৰ কাৰণে সিদ্ধান্ত লৈছা, তুমি ভুল কৰিছিলা, ভুলটো তুমি শুধৰাই লোৱা, বেয়া ভিডিঅ' আপলোড নকৰিবা, ভাল কৰা, যিবোৰ বেয়া ভিডিঅ' কৰিছিলা সেই সকলোবোৰ ডিলিট কৰি দিয়া, তুমি ৰত্নাকৰৰ পৰা বাল্মীকি হোৱা, সকলোৱে তোমাক ভাল পাব, সকলোৱে ভুল কৰে, তাৰ শুধৰণি আছে, তুমি বুজি পাইছা, তাক শুধৰাই লোৱা। মই এটা ভিডিঅ' বনাইছিলোঁ, তোমাক লৈ দুটা ভিডিঅ' মই বনাইছিলোঁ আৰু তোমাৰ ভুলবিলাক মই আঙুলিয়াই দিছিলোঁ, আৰু তাত কিন্তু মই এটা কথা কৈছিলোঁ যে বিকাশ তুমি ৰত্নাকৰ হৈ গৈছা, বাল্মীকি হৈ পেলাই ঘূৰি আহিবা। আৰু তাত মই কৈছিলোঁ যেতিয়া তুমি ভাল ভিডিঅ' প্ৰস্তুত কৰিবা, মই হেমন্ত মেধিয়ে তোমাৰ ঘৰত গৈ পেলাই তোমাৰ অসমীয়া জাতিৰ যিখন স্বাভিমান গামোচা, সেই গামোচাখন তোমাৰ ডিঙিত পিন্ধাম, মই কৈছিলোঁ মই। আৰু আজিও কৈছোঁ বিকাশ তুমি ভাল হোৱা, ভাল ভিডিঅ' প্ৰস্তুত কৰা, তোমাৰ লগত মই আছোঁ, ময়ো তোমাক গালি পাৰিছিলোঁ, অঁ ভুলটো হ'লে গালি পাৰিম, তোমাৰ মা দেউতাইও তোমাক গালি পাৰিছিলে, তোমাৰ আত্মীয়সকলেও তোমাক গালি পাৰিছিলে, তোমাৰ যিসকলে ফলোৱাৰ আছিলে, ছাবস্ক্ৰাইবাৰ, সেইবিলাকো তোমালোক গালি পাৰিছিলে, গতিকে সেইবোৰ বাদ দিয়া, ভাল ভিডিঅ' বনোৱা, ভালকৈ কৰা, ভাল ভিডিঅ' কৰিলে তোমাক এদিন নহয় এদিন সকলোৱে আদৰি ল'ব, আৰু তুমি আত্মহত্যা নকৰিবা, কাৰণ কিয়, তোমাৰ মা দেউতাৰ মুখলৈ এবাৰ চোৱা, তোমাৰ সেই মা দেউতাই তুমি নহ'লে কেনেকৈ জীয়াই থাকিব, তুমিতো গুচি যাবা, মৰি যাবা, কিন্তু তোমাৰ মা দেউতাই তুমি বিনে প্ৰতিটো দিন, প্ৰতিটো পল, প্ৰতিটো ক্ষণ, প্ৰতিটো দিন, প্ৰতিটো ৰাতি কেনেকৈ পাৰ কৰিব,
এবাৰ ভাবি চাবা, এবাৰ মা দেউতাৰ মুখলৈ চাই পেলাই তুমি অন্তত সুইচাইড নকৰিবা, আৰু আত্মহত্যা এটা মহাপাপ, আত্মহত্যাৰ কথা চিন্তা নকৰিবা, জীৱনটোক নতুনকৈ উদযাপন কৰিবৰ বাবে চেষ্টা কৰিবা। যিসকলে তোমাক হাঁহিছে, যিসকলে তোমাক গালি পাৰিছে, সেইসকলে তোমাক এদিনাখন ক'ব, বিকাশ এতিয়া বহুত বহুত বেছি ভাল হৈছে, তোমাৰ বাহ্যতা চাৰিআলিৰ লোকসকলে তোমাক লৈ গৌৰৱ কৰিব পৰা পৰিৱেশৰ সৃষ্টি কৰা, অসমৰ ইউটিউবাৰবিলাকে তোমাক লৈ পেলাই গৌৰৱ কৰিব পৰা পৰিৱেশৰ সৃষ্টি কৰা, ভাল ভিডিঅ' প্ৰস্তুত কৰা, সুন্দৰ ভিডিঅ' প্ৰস্তুত কৰা, তেতিয়া দেখিবা যিগৰাকী যুৱতীয়ে তোমাক কেছ দিছে সেইগৰাকী যুৱতীয়ে এদিন তোমাক ক্ষমা কৰি দিব। অঁ, কাৰণ কিয়, আমি অসমীয়া মানুহ হয়, অসমীয়া মানুহবিলাক আৱেগিক হয়, আমি মানুহক বেয়া পাবও জানো আৰু বেয়াটো তৎক্ষণাতে ক্ষমা কৰিবও জানো, কাৰণ আমি অসমীয়া হয়, আমি অসমবাসীয়ে অসমীয়াৰ কথা চিন্তা কৰিবই লাগিব, অসমত বাস কৰা লোকসকলৰ কথা চিন্তা কৰিবই লাগিব। সেইকাৰণে এজন অসমীয়া হিচাপে তোমাক কৈছোঁ, অসমখনক ভাল পোৱা হিচাপে কৈছোঁ, বা অসমবাসীক কৈছোঁ, বিকাশক বচাওক, নহ'লে বিকাশ মৰি থাকিব বন্দনা কলিতাৰ দৰে, মাৰ্চি বৰাৰ দৰে, সুশান্ত সিং ৰাজপুতৰ দৰে আমি বিকাশক হেৰুৱাব লগা হ'ব। বিকাশ বেয়া মানুহ, কিন্তু বেয়া হৈ নাথাকে, ভাল হ'ব সি। সেইকাৰণে বিনম্ৰতাৰে কৈছোঁ, বিকাশক আপোনালোকে বচাওক, বিকাশৰ ক্লজ যদি কোনোবা আছে তেখেতৰ ওচৰত যাওক, তেখেতক যিমান পাৰে মটিভেট কৰিবৰ কাৰণে চেষ্টা কৰক, আৰু এই বিশেষ ভিডিঅ'টো যদি বিকাশে চাইছে তেতিয়াহ'লে মই বহুত বেছি সুখী, কাৰণ এই বিশেষ ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এটাই, বিকাশক বচোৱা, আত্মহত্যাৰ পৰা বিকাশক ৰক্ষা কৰা। সেইকাৰণে আপোনালোককো কৈছোঁ, পাৰিলে ভিডিঅ'টো তেখেতলৈ শ্বেয়াৰ কৰি দিব। আৰু দুখ পাইছোঁ মই যেতিয়া ভাবিছিলোঁ, যেতিয়া বিকাশ ছিলেক্ট গৈছিলে তেতিয়া ভাবিছিলোঁ বিকাশে আহি পেলাই ভাল ভিডিঅ' বনাব, আৰু আজি যেতিয়া ভিডিঅ'টো মই দেখিলোঁ, ভিডিঅ' নহয় এটা কমিউনিটিত তেখেতে পোষ্ট দিছিলে, মই সঁচাকৈ দুখ পাইছিলোঁ যে এইটো কেনেকুৱা কেনেকুৱা, বিকাশৰ ফোন নম্বৰ নাই বা একো মোৰ যোগাযোগৰ বিশেষ ব্যৱস্থা নাই, নহ'লে মই তেখেতলৈ কল কৰিলোঁ হয় বা তেখেতৰ আত্মীয়সকললৈ মই কল কৰিলোঁ, কিন্তু সেয়া মই কৰা সম্ভৱ নহয় বাবেই এই বিশেষ ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে, আৰু সেইবাবেই প্ৰস্তুত কৰিছোঁ। আৰু যিসকলে ভাবিছে যে জীৱনৰ এনেকুৱা সিদ্ধান্তটো জীৱনৰ শেষ সিদ্ধান্ত, তেতিয়াহ'লে ভুল ভাবিছে, তেনেকুৱা কৰিব নালাগে। আজি বন্দনা কলিতাৰ পৰিয়ালবৰ্গে যেনেকৈ দুখ পাইছে, আমি সকলোৱে বুজি পাইছোঁ যে বন্দনাই ভুল কৰিছিলে, ঠিক তেনেকুৱাকৈ সেই বিশেষ ভুলটো আৰু যাতে বিকাশে কৰিব লগা নহয় তাৰ বাবে আপোনালোকক কৈছোঁ, বিকাশক শ্বেয়াৰ কৰিব। আৰু বিকাশ তুমি যদি চাই আছা, প্লিজ হাত জোৰ কৰি তোমাক কৈছোঁ, অনুৰোধ কৰিছোঁ, তুমি মা দেউতাৰ মুখলৈ চাই পেলাই, তোমাৰ আত্মীয়সকলৰ মুখলৈ চাই পেলাই আত্মহত্যা নকৰিবা। তুমি সুখত থাকা, ভগৱান ঈশ্বৰ গড আল্লাহ তোমাক সুমতি দিয়ক, তোমাৰ চিন্তাধাৰাবিলাক ভাল কৰক, আৰু ভাল ভিডিঅ' বনাবৰ বাবে তোমাৰ অন্তৰত, তোমাৰ বিবেকত কিছুমান ভাল কিছুমান কথা আহক, যাতে তুমি ভাল ভিডিঅ' প্ৰস্তুত কৰিব পাৰা। আৰু যিগৰাকী যুৱতীয়ে তোমাৰ ওপৰত কেছ দিছে সেইগৰাকী যুৱতীকো মই অনুৰোধ কৰিছোঁ যে বিকাশে ভুল কৰিছিলে, গতিকে আশা ৰাখিছোঁ সেইগৰাকী যুৱতীক অনুৰোধ কৰিছোঁ যে আপুনিও পাৰিলে বিকাশক এইখিনি সময়ত আপুনি অকণমান কওক যে আপুনিও তেখেতক ক্ষমা কৰি দিছে, কাৰণ কিয় তেখেতে এনেকুৱা আৰু ভুল জীৱনত নকৰে, মানুহৰ ভুল হয়, এবাৰ শুধৰাবৰ বাবে আমি ৰাস্তা দিছোঁ, গতিকে নিশ্চয় বিকাশে আৰু তেনেকুৱা ভুল নকৰিব, আৰু তেনেকুৱা যদি ভুল বিকাশে পুনৰবাৰ কৰে তেতিয়াহ'লে আমি কেতিয়াও কাকো ক্ষমা নকৰোঁ, কাৰণ এবাৰ ভুলৰ ক্ষমা আছে, দ্বিতীয়বাৰ ভুলৰ ক্ষমা নাই। নেজানি ভুল কৰিব এশবাৰ মাফ কৰি দিওঁ, জানি বুজি ভুল কৰিব তাৰ হাড় মূৰ ভাঙি দিওঁ, এষাৰ কথা আছে। তো যি কি নহওক, দীঘলীয়া হ'ব ভিডিঅ'টো, দীঘলীয়া হৈছেও মই বিশেষ বনোৱাৰ উদ্দেশ্য এটাই, বিকাশ আমিনক বচাওক, আৰু সেইখিনিয়ে, বিকাশ আমিন ভালেই থাকক সেইটোৱে আমি কৈছোঁ। আৰু ফ্ৰেণ্ডছসকল, এই বিশেষ ভিডিঅ'টো শ্বেয়াৰ কৰিব যদিহে আপোনালোকৰ ভাবে যে বিকাশ আমিন বাচিব লাগে, মাক দেউতাকৰ মুখলৈ চাই আপোনালোকে এবাৰ বিকাশ আমিন জীয়াই থকাটো আপোনালোকে যদি বিচাৰে তেন্তে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু আজিলৈ ইমানেই, পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতি দি মই হেমন্ত মিধি বিদায় মাগিছোঁ। ধন্যবাদ, জয় হিন্দ।